একেলগে নাচিলে সহস্রাধিক নাচনীয়ে। ঢোলৰ চেৱত কঁকাল ভাঙিলে শ শ নাচনীয়ে। এক অপূৰ্ব দৃশ্য। বাপতি কাষৰ ৰঙালী বিহুৰ প্ৰাকক্ষণত এটা ভাল লগা দৃশ্য। ঢোলৰ চেৱত একেলগে কঁকাল ভাঙিলে প্ৰায় 5,000 নাচনীয়ে। অসম চৰকাৰৰ পৰ্যটন বিভাগৰ উদ্যোগত অনুষ্ঠিত হ'ল ৰঙালী উৎসৱ 2022। টিংখাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হ'ল ৰাঙলী উৎসৱ। এই ৰাঙলী উৎসৱতে দেখা গ'ল ভাল লগা দৃশ্য। হাজাৰ হাজাৰ নাচনীয়ে একেলগে কঁকাল ভাঙিলে। মন্ত্ৰী বিমল বৰাৰ উপস্থিতিত এইদৰে দেখা গ'ল হাজাৰ হাজাৰ নাচনীয়ে একেলগে বিহু নাচ প্ৰদৰ্শন কৰা। কেৱল সেয়াই নহয়, অসম চৰকাৰ পৰ্যটন বিভাগৰ উদ্যোগত অনুষ্ঠিত হোৱা এই ৰঙালী উৎসৱত ৰাজ্যৰ কেইবাগৰাকীও আগশাৰী কণ্ঠশিল্পী জুবিন গাৰ্গ, পাপন অংগৰাগ মহন্তকে ধৰি বহু শিল্পীও সংগীত পৰিৱেশন কৰিব। ৰাঙলী উৎসৱৰ এই দৃশ্যই এতিয়া ৰাজ্যজুৰি ব্যাপক সমাদৰ লাভ কৰিছে। ব্যুৰো ৰিপৰ্ট, টাইম ইট। একেলগে নাচিলে সহস্ৰাধিক নাচনীয়ে। ঢোলৰ চেৱত কঁকাল ভাঙিলে শ শ নাচনীয়ে। এক অপূৰ্ব দৃশ্য। বাপতি কাষৰ ৰঙালী বিহুৰ প্ৰাকক্ষণত এটা ভাল লগা দৃশ্য। ঢোলৰ চেৱত একেলগে কঁকাল ভাঙিলে প্ৰায় 5,000 নাচনীয়ে। অসম চৰকাৰৰ পৰ্যটন বিভাগৰ উদ্যোগত অনুষ্ঠিত হ'ল ৰঙালী উৎসৱ 2022। টিংখাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হ'ল ৰাঙলী উৎসৱ। এই ৰাঙলী উৎসৱতে দেখা গ'ল ভাল লগা দৃশ্য। হাজাৰ হাজাৰ নাচনীয়ে একেলগে কঁকাল ভাঙিলে। মন্ত্ৰী বিমল বৰাৰ উপস্থিতিত এইদৰে দেখা গ'ল হাজাৰ হাজাৰ নাচনীয়ে একেলগে বিহু নাচ প্ৰদৰ্শন কৰা। কেৱল সেয়াই নহয়, অসম চৰকাৰ পৰ্যটন বিভাগৰ উদ্যোগত অনুষ্ঠিত হোৱা এই ৰঙালী উৎসৱত ৰাজ্যৰ কেইবাগৰাকীও আগশাৰী কণ্ঠশিল্পী জুবিন গাৰ্গ, পাপন অংগৰাগ মহন্তকে ধৰি বহু শিল্পীও সংগীত পৰিৱেশন কৰিব। ৰাঙলী উৎসৱৰ এই দৃশ্য এতিয়া ৰাজ্যজুৰি ব্যাপক সমাদৰ লাভ কৰিছে। ব্যুৰো ৰিপৰ্ট, টাইম ইট।